বহু বছৰৰ পৰা পুহি ৰখা এটা সপোন দিঠক কৰিবলৈ আজি আমি দুয়ো ওলালো গুৱাহাটীলৈ আৰু গুৱাহাটীলৈ বাছত ওলাইছোঁ আৰু এই দেখিছেনে লগত আছে হেলমেট দুটা আৰু কত যে কি লাগেজ কি আছে আৰু দেখিছেনে বাছত উঠা মাত্ৰকে এয়া মাইনীৰ টোপনি ধৰিলে মানে আৰু এতিয়া আমি গুৱাহাটীলৈ ৰাওনা হৈছোঁ আৰু বহুত দিনৰ এটা সপোন পূৰ কৰিব আৰু লগতে আৰু যেনেকৈ বুকুত এটি সপোন লৈ গোটেই ৰাতি জাৰ্ণি কৰি ৰাতিপুৱা 4টা বজাতে যোৰহাটৰ পৰা আহি পালো গুৱাহাটী আৰু এতিয়া নেক্সট ডে কি হ'ল চাওক হ'ল নেক্সট ডে আৰু এতিয়া আছো গুৱাহাটীত আৰু গুৱাহাটী ক'ত আছো কৰিয়া বাইঘৰ আছো অ গুৱাহাটী মানে আমাৰ মাইনীৰ বাইদেউ ঘৰ আছে বাইদেউ ভিতৰত কাম কৰি আছে ইয়াৰ পৰা আমি চানমাৰিলে আৰু তাত গৈ আজি ডেলিভাৰী ল'ম যিটো আছিলে বহুত বছৰ আগৰ সপোন তোমাৰ নহয় আমাৰ অঁ বাই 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 এতিয়া মানে কি হ'ল অলপ ল' বাজেট মানুহটো লো বাজেট মানুহ এতিয়া যাওঁ আমি বাছত তাৰপিছত আৰু গম পাইছে হাতত হেলমেট চেলমেট লৈ আহিছো কিবা এটা হ'ব আজি হয় সেইটো বুলি নহয় অ এতিয়া আমি যেনিবা গ'লোৱে গাড়ীত বাৰু যি কি নহওক গুৱাহাটীলৈ আহি টেম্পুত ধূলি খাই আৰু চিটি বাছত ধূলি খাই ধাক্কা খাই উঠা মজাটোৱে বেলেগ হয় নে 30 টকা ভাড়া দি আমি পাই গলো চানমাৰি আজি মানে যিটো জেগাত আহিছো ন ইয়াত আজি পুৰা মানে বেংক একাউণ্ট খালী হৈ যাব সেইকাৰণে অলপ পইচা অলপ বচাই আহিছো হয় নাই আৰু তেনেকৈ আমি পাই গ'লোহি ভেজ পা এপ্ৰিলিয়া শ্ব'ৰুম ফাৰ ইষ্ট অটো চানমাৰি আপোনাৰ দেখিছেনে গোটেই বাইক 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 আছে আৰু এইফালে দেখিছেনে এখন আছে আৰু ইয়াৰ এখন আছে এপ্ৰিলিয়া RS457 আৰু মই চুজ কৰা কালাৰটো ৰঙা কাপোৰ তলত লুকাই আছে আৰু চাইডতে আছে এখন ৰেড এণ্ড ব্লেক এখনো বেয়া লগা নাই আপোনালোকক কমেণ্ট কৰি জনাওক কেনেকুৱা লাগিছে আৰু বাকী এপ্ৰিলিয়াৰ স্কুটিও আপোনালোকে পাই যাব এইবিলাকতো দেখিছে আপোনালোকে জানেই আৰু ইয়াত আছে এখন মানে খাতাৰনাক প্ৰাইচ লিষ্ট আপোনালোকেতো গেছ কৰিব পাৰিছে কি ল'ব লাগিছে কি কথা বাকী কোৱা অনুভৱ কোৱা ভাল লাগিছে সপোন এটা পূৰ হ'ল কালাৰ কোনো ভাল লাগিছে তো ফাইনেল গাইজ বাইকখন ৰিভিউ হৈ গ'ল তো আপোনালোকক মই আগতে কৈ আছিলোঁ যে মই কোনখন বাইক কথা তো বহুতে গেছ কৰিছিলে হ'ল এখন এপ্ৰিলিয়া RS457 বহুত দিনৰ পৰা মানে সপোন আছিলে যাৰ কাৰণে মানে ছেভিং কৰিছিলোঁ এই ছুপাৰ বাইক বুলি ক'ব লাগিব এতিয়া এনে এণ্ট্ৰি লেভেল ছুপাৰ বাইক হয় আৰু মানে কেনেকুৱা লাগিছে ফিলিংছটো আজি বহুত ভাল লাগিছে আৰু মানে দুইটাই বহুত দিনৰ পৰা কষ্ট কৰি কৰি মানে ছেভিং কৰি কৰি লাষ্টত এইখন মানে নতুন ফেমিলি মেম্বাৰ কৰিছোঁ আমাৰ তো ফেমিলিৰ পৰা বাকী এবাৰ তেল চেল ভৰাই ৰেডি কৰি দিছে আৰু এইটো হেলমেট দিছে লগত এইটো মানে ফ্ৰী হয় এপ্ৰিলিয়া ব্ৰেণ্ডিঙৰ হেলমেট তো আপোনাক চাব পাৰে ধুনীয়া দেখাই দিছোঁ এইটো হেলমেটটো তো ইমানে আৰু লাষ্ট বাট নট দ্য লিষ্ট বহুতে প্ৰাইজৰ কথা সুধিব পাৰে বাইকখনৰ প্ৰাইচটো কিমান হ'ল এক্সৰুম প্ৰাইচ হ'ল গুৱাহাটীত 4,24,330 আৰু বাকী এইফালে RTO চাৰ্টিঅ' মিলাই চব মিলাই হ'ব 5,03,630 আৰু যদি কোনোবাই ল'ম বুলি ভাবিছে অসমত এতিয়া মানে অকল গুৱাহাটীতহে এভেইলেবল আছে মই মানে প্ৰথমতে আমাৰ যোৰহাটৰ ডিলাৰত খবৰ কৰিছিলোঁ কিন্তু তাত নাছিলে সেইকাৰণে মই গুৱাহাটীত বুকিং কৰিলোঁ তাৰপিছত আজি ফাইনেলি লোৱা হ'ল আৰু RTO প্ৰাইচ হ'ব 43,000 আৰু ইঞ্চুৰেঞ্চ হ'ব 30,000 পাঁচ বছৰ কাৰণে সেইকাৰণে কৈছিলোঁ যে সেইকাৰণে আজি চিটি বাছত আহিছোঁ অ'কে গাইজ তো ইয়াৰ পৰা বিদায় ল'লোঁ এইফালে মাইনীক হেলমেটটো মটৰচাইকেলটো মাইনীক বনাই দিছোঁ অ'কে আজিলৈকেতো চলাই আছোঁ আপোনাৰ ডাইৰেক্ট নিজে কিনি চলাইছোঁ কিন্তু গাইজ এডোখৰতে এটা ঘটনা ঘটিল এক্সাইটমেণ্টত আহি মানে মই গ্ৰুপৰ মাইকটো গ্ৰুপত কানেক্ট কৰিবলৈ পাহৰিলোঁ গতিকে অডিঅ'টো একদম বেয়া আহিল মানে বাকী যি কি নহওক বাইকখন প্ৰথম চলাই এইটোৱে মই ইমপ্ৰেশ্যন পালোঁ যে R15তকৈ অলপ হেণ্ডেলডাল ওপৰত আছে ইমানো ওপৰত নাই কিন্তু জাষ্ট শ্লাইট ওপৰত আছে গতিকে লং জাৰ্ণিত R15তকৈ কমফৰ্টেবল হ'ব বুলি মই ভাবোঁ এদিনীয়া মানুহৰ কাৰণে মোৰ কাৰণে তেনেকুৱা প্ৰব্লেম নহয় কাৰণ মই আগৰ পৰা এনেকুৱা বাইক চলোৱা অভ্যাস আছে গতিকে তেনেকুৱা প্ৰব্লেম নাই
কিন্তু বাকি পাওয়ার সাওয়ারটো বহুত মজা যেন লাগিছে প্রথম চলায় যেহেতু গুহাটি সিটি ট্রেফিকত বহুত গাড়ি আছে গতিকে ইমান মই ফিলটো লব পাৰ নাই কিন্তু যিকোন লৈছো এটাতে মই গম পাইছো যে যথেষ্ট পাওয়ার আছে বাইকখন যেহেতু এখন বাইক 450 cc 47 হর্স পাওয়ার হয় গতিকে আপোনালোকে ভাবিব পাৰে আৰু এই গুটি 47 হর্স পাওয়ার ফিল কৰিবলৈ হলে মই নেক্সট এটা ভাল ওপেন হাইওয়ে যাব লাগিব যেটো মই পাম নেক্সট ডে মানে ইয়াৰ পৰা ঘৰলে মোৰ ডিসটেন্স হ'ব 350 কিলোমিটাৰ প্ৰায় মানে মোৰ ঘৰ যোৰহাটত হয় গতিকে সেই 350 কিলোমিটাৰ রাইড করতে মই বাইকখনৰ আসল ফিলটো তেতিয়াহে পাম গতিকে নেক্সট ভিডিওটোলৈ আপোনালোকে ওয়েট কৰক তেতিয়া আপোনালোকে গম পাব আসল বাইকখনৰ এক্সপিৰিয়েন্সটো মই কেনেকুৱা পালোঁ কি কথা বাকী সব ঠিকেই পাইছোঁ এতিয়ালৈকে বৰ্তমান কিন্তু হৰ্ণটো বহুত সৰু মানে বাইকখনৰ যিটো চাইজ বাইকখনৰ যিটো ৰোড প্ৰেজেন্স সেইটো চাই হৰ্ণটো চাউণ্ডটো মানে যথেষ্ট কম চলাই মানে ভাল লাগিলে তো আমি গন্তব্যস্থান মেইন জায়গা পাই গেল কেনেকুৱা লাগিছে ভাল লাগিছে ন তো এয়া আপোনাৰ বাইকখন অলপ দেখাই দিছোঁ ৱাৰ কাৰণটো কৰি অলপ ভালকৈ দেখুৱাই নহ'ল এফালে চাই লওঁ এফালে টেম্পৰেৰী ৰেজিষ্ট্ৰেশ্যন দি দিছোঁ TVS য়োগী প্ৰেচ চাইডৰ পৰা এনেকুৱা আৰু আজিলৈ সামৰিছোঁ আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ হ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যোনে যোনে ভিডিঅ' চাই ভাল পাইছে লাইক কৰি দিব আৰু যোনে যোনে ফেচবুকত চাই আছে ন পেজটো ফ'ল' কৰি দিব ধন্যবাদ বাই বাই যোৱা এখন নেক্সট ভিডিঅ' লগ পাইছোঁ বাই বাই